নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছো আমাৰ AssamTRACK চেনেলটোলৈ বন্ধুসকল আজি মই আপোনালোকক শিকাবলৈ গৈ আছো সাৰ্টিফাইড জমাবন্দী কেনেকৈ উলিয়ায় এইখন সাৰ্টিফাইড কপি উলিয়াবলৈ যাওঁতে আপোনালোকক এটা আইডিৰ প্ৰয়োজন হ'ব সেই আইডিটো কেনেকৈ ক্ৰিয়েট কৰিব বা কেনেকৈ আপুনি এপ্লাই কৰিব হেতু সবিশেষ আপোনালোকক দেখাই আছো এই ভিডিওটোৰ জৰিয়তে তেতিয়া হলে বলক ভিডিওটো আৰম্ভ কৰো প্ৰথমে মোবাইল বা কম্পিউটাৰত আপুনি গুগল ক্ৰমটো খুলি ল'ব তাত আপুনি সেৱা সেতু সাৰ্চ কৰিব সেৱা সেতু সাৰ্চ কৰি আপুনি এন্টাৰ কৰিব ইয়াত যেটো প্ৰথম লিংক দেখা পাইছে হেতুত আপুনি এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ পিছত প্লেয়াৰ লগইন আৰু ৰেজিষ্টাৰত যাব ওপৰ লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত সিটিজেন সিলেক্ট কৰিব সিটিজেন সিলেক্ট কৰাৰ পিছত অলপ সময় ওয়েট কৰিব ওয়েট কৰাৰ পিছত আপুনি এটো তলত দেখিছে নিউ ইউজাৰত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি মোবাইল নাম্বাৰটো আপোনাৰ যেটো মোবাইল নাম্বাৰ হয় জিৰ পৰা আপুনি জি মোবাইলটোৰ পৰা আপুনি আইডিটো ক্ৰিয়েট কৰিব বিচাৰিছে হেতু আপুনি এবাৰ ক্লিক কৰি ল'ব ক্লিক কৰি আপুনি তাত যাব ওটিপি জেনাৰেট কৰিব আপোনাৰ মোবাইলত এটা ওটিপি আহিব তেতিয়া ওটিপিটো আপুনি গুটি ওটিপিটো ফিল কৰিব ইয়াত আপুনি ওটিপিটো ইয়াত ভেৰিফাই কৰি ল'ব তাৰ পিছত আপোনালোকৰ এটা যেটো আপোনাৰ নাম হয় হে আপুনি ইয়াত নামটো সাৰ্চ কৰিব মই নে জেনুৱেলি এটা নাম দি দিছো ইয়াত নামটো দিয়াৰ পিছত আপুনি ইয়াত জেন্ডাৰটো সিলেক্ট কৰিব জেন্ডাৰটো সিলেক্ট কৰাৰ পিছত ডেট অফ বাৰ্থ দিব কোনটো ডেট অফ বাৰ্থ বা ডেট অফ বাৰ্থটো আপুনি আনুমানিকো দিব পাৰে যেটো মনৰ ইচ্ছা আপুনি নিজে এটা দি দিব ইউজাৰ এটা পাৰ্সোনাল মেছেজ দিব তাৰ পিছত আপোনালোকে এটা ইউজাৰ নেম দিব ইউজাৰ নেমটো আপোনাৰ নামৰ 4টা আখৰ আৰু পিছফালে দুটা 4টা সংখ্যা লগাই দিব 1 2 3 4 কিবা এটা লগাই দিব নেক্সট আপুনি এটা ষ্ট্ৰং পাসপোৰ্ট দিব নিজে ক্ৰিয়েট কৰি ল'ব পাৰে বা ইয়াৰ পৰা ডাউনলোড কৰি সেভ কৰি থব পাৰে আপুনি পাসপোৰ্টটো দিব পাসপোৰ্টটো দিয়াৰ পিছত ইয়াত কি প্লাস মাইনাস কৰিবলৈ দিছে তাৰ এনসাৰটো আপুনি ইয়াত ফিল কৰিব ফিল কৰাৰ পিছত আপুনি টিক মাৰ্কত ক্লিক কৰি সাইন আপ কৰিব সাইন আপ কৰাৰ পিছত একসেপ্ট কৰিব একসেপ্ট কৰাৰ পিছত আপুনি এনেকৈ আহিব আপুনি আইডিটো প্ৰথম লগইন কৰি ল'ব লগইন কৰাৰ পিছত এনেকৈ দেখাব আইডিটো প্ৰথম পেজটো ইয়াত আপুনি সাৰ্চ কৰিব ইয়াত জমাবন্দী ৰাইট টু চিঠা এই জমাবন্দী বুলি মাৰি দিলে আপোনাৰ আহি যায় ইয়াত সাৰ্চ কৰিব সাৰ্চ কৰাৰ পিছত আপুনি এপ্লাই বুটামটোত ক্লিক কৰিব এপ্লাই বুটামটোত ক্লিক কৰাৰ পিছত আপুনি ইয়াত ডকুমেন্টছ এটা আপলোড কৰিব লাগিব মাত্ৰ খাজনা ৰিসিপ্টটো আপলোড কৰিলে হৈ যাব তাত আপুনি নেক্সট এপ্লাই বুটামটোত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ এনেকৈ দেখাব 1 মিনিট দেখুৱাৰ পিছত আপুনি নিজৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰি ল'ব আপুনি ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত সাৰ্কুল অফিস সিলেক্ট কৰিব আপোনাৰ যেটো সাৰ্কুল পৰে তাৰ পিছত আপুনি গাঁৱৰ এৰিয়া পৰে নে টাউনৰ পৰে তাৰ আপুনি হেতু সিলেক্ট কৰি ল'ব যদি গাঁওখন নামটো বিচাৰি পোৱা নাই প্ৰথম আখৰটো ক্লিক কৰিব তাৰ পিছত গাঁওখনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ পটাটো মিয়াদি নে একছনা যদি মিয়াদি হয় আপুনি টাইপ কৰি মিয়াদি সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াত আহিলে পটা নাম্বাৰটো আপুনি সিলেক্ট কৰি নেক্সট কৰিব নেক্সট কৰাৰ পিছত আপুনি কাৰ নামত উলিয়াব বিচাৰিছে কোনজন মানুহৰ নামত আপুনি জমাবন্দী উলিয়াব বিচাৰিছে তাৰ নামটো সিলেক্ট কৰিব তাৰ পিছত ইয়াত আপুনি যেটো নাম হয় তাৰ ইংলিশত আপুনি টাইপ কৰিব টাইপ কৰাৰ পিছত আপোনাৰ মেল নে ফিমেল নে আদাৰ ক্যাটাগৰীত পৰে তাৰটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত তেওঁলোক দেউতাৰ নামটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত ইয়াত ডেট অফ বাৰ্থটো ভৰাব ডেট অফ বাৰ্থটো আপোনাৰ নিজৰ মনৰ ইচ্ছা মতে ভৰাই দিব পাৰে তাৰ কোনো কথা নাই এড্ৰেছটো আপুনি ইয়াত ফিল কৰিব লাগিব আপোনাৰ যেটো এড্ৰেছ পৰে ফিল কৰাৰ পিছত আপুনি প্ৰিভিয়াছত যাব নালাগে নেক্সটত যাব যোৱাৰ পিছত আপুনি এটা খাজনা ৰিসিপ্টটো যেটো আপুনি পিডিএফ কৰি থৈছিলে সেই পিডিএফ কৰা আপুনি কপিটো ইয়াত আপলোড দিব লাগিব ইয়াত আপলোড দিয়াৰ পিছত আপুনি নেক্সট বুটামত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকৈ দেখুৱাৰ পিছত আপুনি নেক্সট এই টিক মাৰ্কটো ক্লিক কৰি ফিনিশ কৰিব যেতিয়া আপুনি ফিনিশ কৰিব তাত ওকে কৰিব ওকে কৰাৰ পিছত অকমান সময় ওয়েট কৰাৰ পিছত আপুনি ইয়াত পেমেন্ট অপচন আহিলে পেমেন্ট গেটৱে সিলেক্ট কৰিব কানাডা বেংক নো চাৰ্জ এটো আপুনি সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত ওকে কৰিব এতিয়া আপোনাৰ ইয়াত পেমেন্ট মেথড আপুনি দেখাই আছো মই ইয়াত ক্লিক কৰিব কনফাৰ্ম পে কৰিব ইয়াত লিভ কৰাৰ পিছত এই পেমেন্টটো কৰোতে মানুহে বহুত খেলিমেলি কৰে মানে বুজি নাপায় ইয়াত আপোনাৰ ইউপিআই আইডিটো দি আপুনি পেমেন্ট কৰিব পাৰে মানে ইয়াত আপুনি ক্লিক কৰিলে আপোনাৰ গুগল পে যেটো ইউপিআই আইডি হয় তাত আপুনি ইয়াত ক্লিক কৰিলে সেই ইউপিআই আইডি ফিল কৰি আপুনি তাত পেমেন্ট কৰিব পাৰে গুগল পেত মেছেজ যায় আপুনি নেক্সটত আপুনি ক্লিক কৰিব যেটো কিউআৰ ডিসপ্লে বুলি আছে তাত আপুনি ক্লিক কৰিব এখন ডিসপ্লে ক্ৰিয়েট হ'ব এই ডিসপ্লেত আপুনি গুগল পে স্ক্যান কৰি আপুনি যেটো পইচা কাটে 30 টকাটা মিনিমাম কাটে আপুনি হেতু পেমেন্ট কৰি দিয়ক পেমেন্ট কৰা যেতিয়া আপোনাৰ ডান হ'ব ডান হোৱাৰ পিছত অলপ সময় ওয়েট কৰিব আপুনি পেজটো কাটি নি দিব পেমেন্ট কৰাৰ পিছত লোডিং লোৱাৰ পিছত আপুনি যেটো এপ্লিকেশন নাম্বাৰ হেতু আপুনি কন্ট্ৰোল সি মাৰি কপি কৰি ল'ব কপি কৰি আপুনি নেক্সট পেজটোত আহিব একনলেজমেন্টটো লাগিলেও ল'ব পাৰিব ইয়াত আপুনি মাই এপ্লিকেশনত যাব মাই এপ্লিকেশনত গৈ আপুনি তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত যদি আইডিটো লগ আউট হৈ যায় আপুনি নেক্সট আকৌ লগইন কৰি ল'ব লগইন কৰাৰ পিছত আপোনাৰ যেটো সাৰ্চ বাই এপ্লিকেশন ৰেফাৰেন্স নং তাত আপুনি ক্লিক কৰি কন্ট্ৰোল ভি মাৰি পেষ্ট কৰি ল'ব
তাত আপুনি ফাইন কৰিব ফাইন কৰাৰ পিছত আপুনি যিটো নেক্সট বুটাম দেখিছে ডাউনলোড জমাবন্দী তাত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ একদম তলত আহিব তলত ভিউ প্ৰিন্টৰ আৰ বুলি দেখাইছে তাত আপুনি ক্লিক কৰিব এখন আপোনাৰ চাৰ্টিফাইড জমাবন্দী কপি যদিহে ভিডিওটো চাই ভাল পালে লাইক এটা কৰি আপুনি কমেন্ট এটা কৰি জনাব ভিডিওটো চাই কেনেকুৱা পালে ভিডিওটোত যদি কিবা বুজি নাপালে তেতিয়াহলে আপুনি মোক কমেন্ট যোগে জনাওক কি বুজি নাপালে মই আপোনাক সহায় কৰিবলৈ চেষ্টা কৰিম তো তেতিয়াহলে এৰিছো এতিয়ালৈ